বাস্তুশাস্ত্ৰৰ গোটেই যিটো আমাৰ বাস্তুশাস্ত্ৰৰ নীতি সেই গোটেইটোৱে আমাৰ নীতি নিৰ্দেশনা থাকে যে ঘৰ এখন আমি থকা ঘৰখন কেনেকৈ ৰা বান্ধিব লাগে আৰু ইয়াৰ কাৰণটো কি যে বাস্তুশাস্ত্ৰৰ নীতিমতে ঘৰ এখন যদি বান্ধে বা ঘৰ এখন যদি নিৰ্মাণ কৰা হয় তেতিয়াহ'লে ঘৰখনত সদায় সুখ শান্তি সমৃদ্ধি ধন টকা পইচা সুনাম সুস্বাস্থ্য সকলো বিৰাজমান হয় আৰু ইয়াৰ ওপৰতেই গোটেই বাস্তুশাস্ত্ৰৰ নীতি নিৰ্দেশনাখিনি আছে সেয়েহে ঘৰখন চব আমি প্ৰেক্টিকেলি ধৰি লওক বা আমি যিমানখিনি পাইছো বাস্তৱিকত আহ অসমত বাস্তুসন্মত হিচাপত প্ৰথম অৱস্থাৰ পৰা নিৰ্মাণ কৰা ঘৰৰ সংখ্যা একদম তাকৰ নাই বুলিয়ে ঠিক কব পাৰি মেক্সিমাম মানুহে বনোৱা ঘৰখনেই বাস্তুশাস্ত্ৰৰ মতে শুদ্ধ কৰে আৰু সেই অলপমান বাস্তুশাস্ত্ৰৰ নীতি প্ৰয়োগ কৰি শুদ্ধ কৰিলে ঘৰ এখনত কিন্তু আমো পৰিৱৰ্তন আহে সেয়েহে আমি প্ৰত্যেকেই চেষ্টা কৰা উচিত যাতে হয়তো আমি যদি নতুন ঘৰ বনাওঁ তাৰ বাস্তুশাস্ত্ৰৰ নীতি অনুসৰি বনা উচিত নহলে থকা ঘৰখন আমি বাস্তুশাস্ত্ৰৰ নীতি প্ৰয়োগ কৰি শুদ্ধ কৰা উচিত একচুৱেলি কি হয় মূল দুৱাৰ আপোনাৰ কোনটো দিশত মানে কি হয় তেনেকুৱা বুলি নহয় যে চাৰিটা দিশতে মূল দুৱাৰ আহে যেনেকে আমাৰ দিশ চাৰিটা পূৱ হওঁক পশ্চিম হওক উত্তৰ হওক দক্ষিণ হওক চাৰিটা দিশতে মূল দুৱাৰ শুভ খালী কথাটো কি মূল দুৱাৰ স্থানটো সঠিক হোৱা উচিত আৰু সঠিক মানে মূলদুৱাৰ স্থানটো কত হব সেইটো কিন্তু মাটি দুখৰ নেদেখাকৈ নিৰ্ণয় কৰাটো সম্ভৱপৰ নহয় কাৰণ আমিয়ে আমাৰে প্ৰায় এক ডেৰ ঘণ্টা সময় লাগিল কিন্তু বহু মানুহে ভাবে যে পূবমুখী ঘৰত পূৱ ফালে দৰ্জা হলে ভাল বা পশ্চিমমুখী ঘৰ যদি হয় বা দক্ষিণমুখী ঘৰ যদি হয় এয়া বেয়া তেনেকুৱা কথা নহয় প্ৰত্যেকটো দিশৰে সমান শক্তি প্ৰত্যেকটো দিশৰে বৈশিষ্ট্য বেলেগ বেলেগ গতিকে প্ৰত্যেকটো দিশতে ঘৰৰ মূল দৰা আহে ঘৰৰ পথটো আপোনাৰ পশ্চিম ফালে আছে তেন্তে আপোনাৰ ঘৰটো পশ্চিমমুখী ঘৰ নিৰ্মাণ কৰা উচিত যদি দক্ষিণ ফালে আছে দক্ষিণমুখী ঘৰ নিৰ্মাণ কৰা উচিত কিন্তু বহু মানুহে ভাবি লয় যে পশ্চিমমুখী ঘৰ বেয়া দক্ষিণমুখী ঘৰ বেয়া তেনে কথা নহয় আমি এনেকুৱাও মানুহ দেখিছো আহ যে ঘৰটো ৰাস্তাটো দক্ষিণ ফালে আছে ঘৰটো কিন্তু মূল দৰ্জাখন পূবফালে দি ল'লে সেইটো কৰা উচিত নহয় কাৰণ কেলে যিফালে আপোনাৰ পথ থাকে যদি আপোনাৰ পথ দক্ষিণ ফালে আছে তেন্তে ঘৰো দক্ষিণমুখী হোৱা উচিত যদি আপোনাৰ পথ পশ্চিমত আছে তেন্তে আপোনাৰ ঘৰো ঠিক পশ্চিমমুখী ঘৰ হোৱা উচিত বাস্তুশাস্ত্ৰৰ গোটেই যিটো আমাৰ বাস্তুশাস্ত্ৰৰ নীতি সেই গোটেইটোৱে আমাৰ নীতি নিৰ্দেশনা থাকে যে ঘৰ এখন আমি থকা ঘৰখন কেনেকৈ বান্ধিব লাগে আৰু ইয়াৰ কাৰণটো কি যে বাস্তুশাস্ত্ৰৰ নীতিমতে ঘৰ এখন যদি বান্ধে বা ঘৰ এখন যদি নিৰ্মাণ কৰা হয় তেতিয়াহ'লে ঘৰখনত সদায় সুখ শান্তি সমৃদ্ধি ধন টকা পইচা সুনাম সুস্বাস্থ্য সকলো বিৰাজমান হয় আৰু ইয়াৰ ওপৰতে গোটেই বাস্তুশাস্ত্ৰৰ নীতি নিৰ্দেশনাখিনি আছে সেয়েহে ঘৰখন চাওক আমি প্ৰেক্টিকেলি ধৰি লওক বা আমি যিমানখিনি পাইছোঁ বাস্তুবিধত অসমত বাস্তুসন্মত হিচাপত প্ৰথম অৱস্থাৰ পৰা নিৰ্মাণ কৰা ঘৰৰ সংখ্যা একদম তাকৰ নাই বুলিয়ে ঠিক ক'ব পাৰি মেক্সিমাম মানুহে বনোৱা ঘৰখনে বাস্তুশাস্ত্ৰ মতে শুদ্ধ কৰে আৰু সেই অলপমান বাস্তুশাস্ত্ৰৰ নীতি প্ৰয়োগ কৰি শুদ্ধ কৰিলে ঘৰ এখনত কিন্তু আমূল পৰিৱৰ্তন আহে সেয়েহে আমি প্ৰত্যেকেই চেষ্টা কৰা উচিত যাতে হয়তো আমি যদি নতুন ঘৰ বনাওঁ তাৰ বাস্তুশাস্ত্ৰৰ নীতি অনুসৰি বনা উচিত নহলে থকা ঘৰখন আমি বাস্তুশাস্ত্ৰৰ নীতি প্ৰয়োগ কৰি শুদ্ধ কৰা উচিত একচুৱেলি কি হয় মূল দুৱাৰ আপোনাৰ কোনটো দিশত মানে কি হয় তেনেকুৱা বুলি নহয় যে চাৰিটা দিশতে মূল দুৱাৰ আহে যেনেকে আমাৰ দিশ চাৰিটা পূব হওক পশ্চিম হওক উত্তৰ হওক দক্ষিণ হওক চাৰিটা দিশতে মূল দৰা শুভ খালী কথাটো কি মূল দৰে স্থানটো সঠিক হোৱা উচিত আৰু সঠিক মানে মূল দৰে স্থানটো ক'ত হ'ব সেইটো কিন্তু মাটি দোষৰ নেদেখাকৈ নিৰ্ণয় কৰাটো সম্ভৱপৰ নহয় কাৰণ আমিয়ে আমাৰেই প্ৰায় এক ডেৰ ঘণ্টা সময় লাগে কিন্তু বহু মানুহে ভাবে যে পূবমুখী ঘৰত পূব ফালে দৰ্জা হ'লে ভাল বা পশ্চিমমুখী ঘৰ যদি হয় বা দক্ষিণমুখী ঘৰ যদি হয় এয়া বেয়া তেনেকুৱা কথা নহয় প্ৰত্যেকটো দিশৰে সমান শক্তি প্ৰত্যেকটো দিশৰে বৈশিষ্ট বেলেগ বেলেগ গতিকে প্ৰত্যেকটো দিশতে ঘৰৰ মূল দৰা আহে ঘৰৰ পথটো আপোনাৰ পশ্চিম ফালে আছে তেন্তে আপোনাৰ ঘৰটো পশ্চিমমুখী ঘৰ নিৰ্মাণ কৰা হৈছে যদি দক্ষিণ ফালে আছে দক্ষিণমুখী ঘৰ নিৰ্মাণ কৰা হৈছে কিন্তু বহু মানুহে ভাবি লয় যে পশ্চিমমুখী ঘৰ বেয়া দক্ষিণমুখী ঘৰ বেয়া তেনে কথা নহয় আমি এনেকুৱাও মানুহ দেখিছো আহ যে ঘৰটো ৰাস্তাটো দক্ষিণ ফালে আছে ঘৰটো কিন্তু মূল দৰ্জাখন পূব ফালে দি ল'লে সেইটো কৰা উচিত নহয় কাৰণ কেলে যিফালে আপোনাৰ পথ থাকে যদি আপোনাৰ পথ দক্ষিণ ফালে আছে তেন্তে ঘৰো দক্ষিণমুখী হোৱা উচিত যদি আপোনাৰ পথ পশ্চিমত আছে তেন্তে আপোনাৰ ঘৰো ঠিক পশ্চিমমুখী ঘৰ হোৱা উচিত